এভরিওয়ান গুড মর্নিং, নিমি ব্লগছৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি মঙলবাৰ, মই যাবলৈ ওলাইছোঁ হনুমান মন্দিৰলৈ। যিহেতু আপোনালোকে জানেই আমি প্ৰত্যেকটো মঙলবাৰে যাওঁৱেই, তো ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। ভিডিঅ'টো যি পাৰিম দেখুৱাই গৈ থাকিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ। আমি আহি আছোঁ মন্দিৰলৈ। বিশেষ ভিডিঅ' নকৰোঁ যিহেতু মন্দিৰলৈ যোৱা ভিডিঅ' আগতে দিছোঁৱে, এনেই অকণমান দেখুৱাবলৈ ট্ৰাই কৰিছোঁ। মন্দিৰৰ পৰা আহি গ'লোঁ কলেজলৈ, গোলাঘাট কমাৰ্চ কলেজ, ভাইটি এডমিশ্যনৰ কাৰণে। এডমিশ্যনটো হৈ গ'ল আজি। অকণমান ভিডিঅ' কৰি আনিছোঁ, চাওকচোন। মই এইখন কলেজতে পঢ়া, সেইদিনাখনি গৈ কলেজখনত বহুত বেছি বেলেগ দেখিলোঁ, বহুত ভাল লাগিলে গৈ। হাই এভৰিৱান, গুড মৰ্ণিং, নিমি ব্লগছৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু মোক বহুত বহুত মৰম দিব। যোৱা মঙলবাৰে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ, তাৰপিছত আৰু কৰা হোৱাই নাই। আজি ভাবিছোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ, যি পাৰিম দেখুৱাম। ভিডিঅ'টো চাই গৈ থাকিব। হাজবেণ্ডক খুৱাই মেলি ডিউটিলৈ পঠিয়ালোঁ, এতিয়া মই ৰুমতে আছোঁ, কাম বন কৰি আজৰি হ'লোঁ। এতিয়া ভাবিছোঁ গড্ৰেছটো জাপোঁ, সদায় জাপিব লাগে। ক'ৰবালৈ গ'লে কাপোৰ এযোৰ ওলালে গোটেইবোৰ খেলি মেলি হৈ যায়। আজি একেবাৰে অৱস্থা বেয়া হৈছে, নাজাপিলেই নহ'ব। সেইটো কাৰণে ভাবিছোঁ প্ৰথমে সেইটো জাপি লওঁ, তাৰপিছত বেলেগ কিবা কাম আছে সেইবিলাক কৰিম। এয়া কাপোৰ চপা হৈ গৈছে, আৰু অলপ আছে জাপিবলৈ। কাপোৰ চপা হৈ গৈছে, এতিয়া তিনিযোৰ কাপোৰ মোৰ বহুত মৰমৰ। মই নিজে বহুত কষ্টৰে বোৱা হয়, মাৰ ঘৰত থাকোঁতে বৈছিলোঁ, কিন্তু বহুত কষ্টৰে বৈছিলোঁ। শিকিছিলোঁ, প্ৰথম শিকিছিলোঁ এজত, এজত ফুল কৰিছিলোঁ, তেতিয়া মই প্ৰথম প্ৰথম তাঁত ববলৈ শিকিছোঁ। তাৰপিছত নেক্সট মই এযোৰ বৈছিলোঁ, তাৰপিছত এযোৰ বৈছিলোঁ। আপোনালোকক ভালদৰে মেলি দেখুৱাইছোঁ, কেনেকুৱা লাগিছে জনাব। কাপোৰযোৰ কেনেকুৱা লাগিছে জনাবচোন। ইয়াত ৰঙা আৰু হালধীয়া দি দিছোঁ, আৰু এয়া মাজে মাজে ৰোলেক্স দি দি এনেকৈ আঁচুটি বৈছিলোঁ ব্লাউজটো আনকমন হ'ব বুলি। তাৰপিছত এইযোৰ একেবাৰে সৰু সৰু বুটা দি দিছিলোঁ, বগা ৰঙা কমলা ৰঙৰ। আৰু চাদৰখনৰ এনেকৈ সৰু সৰু বুটা মাজে মাজে দি গৈছিলোঁ। তাৰপিছত এই ব্লাউজটো অকল এনেদৰে হাতত চেক দিছিলোঁ, কাটো এনেদৰে প্লেইন। কেনেকুৱা হৈছে আপোনালোকে জনাব। আৰু এযোৰ বৈছিলোঁ মুগা কালাৰ, ৰঙা আৰু ক'লা এনেদৰে কেচ বাচি দিছিলোঁ চাদৰখনতো এনেদৰেই। চাওকচোন আপোনালোকে কেনেকুৱা হৈছে জনাব। কাপোৰকেইযোৰ চালে কেনেকুৱা লাগিলে জনাব। বোৱা কাপোৰ মই নিজে বোৱা কাপোৰ আছে কিছুমান, পাছত আপোনালোকক দেখুৱাম বাৰু, আপোনালোকে যদি চাব বিচাৰে। তাৰে ভিতৰত এই তিনিযোৰ মোৰ খুব প্ৰিয়, কিয়নো মই নতুনকৈ শিকোঁতেই মানে নিজে চেষ্টা কৰি বহুত আশাৰে মানে বোৱা হয়। সেইটো কাৰণে আজি আপোনালোকৰ আগত দেখুৱালোঁ, কেনেকুৱা লাগিছে জনাব। যদি ভাল লাগিছে কমেণ্ট এটা কৰিব,
আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে সেইসকলে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। কাপোৰ জপা হৈ গ'ল, কাপোৰ জাপি এতিয়া মই ৰুটি বনাবলৈ লৈছোঁ। দুপৰীয়া যিহেতু হাজবেণ্ড নাথাকে মই অকলে খোৱা হয়, সেইটো কাৰণে ভাত নাখাওঁ, ৰুটিয়ে বনাই খাওঁ প্ৰায়। এতিয়া বনাবলৈ লৈছোঁ ৰুটি। আৰু আনফালে মই বনাইছোঁ আলু চব্জি, অকল আলু এনেদৰেই ভাজিছোঁ। ৰুটিৰ লগত মই এনেদৰে অকল আলু ভাজি খাই ভাল পাওঁ, আপোনালোকে কেনেকুৱা পায় জনাবচোন। হাই ফ্ৰুৱান, গুড ইভিনিং। অথনি আৰু ভিডিঅ' কৰা নহ'লে ৰুটি খাই শুই থাকিলোঁ, অকণমান শুই দিলোঁ যিহেতু দিনত বিশেষ হোৱাই নহয় মোৰ, তো আজি অকণমান কাম নাই, ফ্ৰী আছিলোঁ, শুই দিলোঁ। তো ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, নতুন গ্ৰাহকসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজি ভিডিঅ'টো বিশেষ একো দেখুৱাব নোৱাৰিলোঁ, কিন্তু নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আকৌ। আজিলৈ বাই বাই।